নমস্কার, মই হিৰণময়। আপুনি চাই আছে দা অপিনিয়ন। কোনো বাছনি পৰীক্ষাৰ ৰিজাল্টৰ দিনাই হওক বা কলেজত আসন লাভৰ পৰা বঞ্চিতৰ মুখতেই হওক, ভাৰতৰ সংবিধানে প্ৰদান কৰা সংৰক্ষণ ব্যৱস্থা বা ৰিজাৰ্ভেশ্যন ছিষ্টেমৰ বিৰুদ্ধে বিভিন্ন যুক্তি শুনা যায়। কিছুমানে মত পোষণ কৰে যে এই ব্যৱস্থাৰ ম্যাদ আছিল হেনো মাত্ৰ 10 বছৰ। ভাৰতৰ 15 সংখ্যক ৰাষ্ট্ৰপতি হিচাপে শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ নিৰ্বাচিত হোৱাৰ সময়তে আকৌ বহুতে বাবাচাহেব ভীমৰাও আম্বেদকাৰৰ উদ্ধৃতি দি কৈছে যে জনজাতি মহিলা ৰাষ্ট্ৰপতি হোৱাৰ পিছতে হেনো সংৰক্ষণৰ ব্যৱস্থা উৰ পৰা উচিত। কথাবোৰ বাৰু সঁচানে? ভাৰতৰ সংৰক্ষণ বিষয়ে থোৰতে কিছু প্ৰশ্ন উত্তৰৰ জৰিয়তে দা অপিনিয়নৰ মাধ্যমেৰে জানো আহক। ভাৰতত সংৰক্ষণ ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ মূল কাৰণ আছিল নিৰ্মম অত্যাচাৰ, অস্পৃশ্যতাৰ প্ৰথা আদিৰ দীৰ্ঘকালীন প্ৰচলনৰ বাবে ঐতিহাসিকভাৱে পিছপৰা মানুহখিনিক মূল সুঁতিলৈ অনা। ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 46 অনুসৰি শিক্ষাগত আৰু অৰ্থনৈতিকভাৱে পিছপৰা মানুহখিনিক চলিত অন্যায়, শোষণ, বঞ্চনাৰ পৰা ৰক্ষা কৰি আগুৱাই অনা ৰাষ্ট্ৰৰ কৰ্তব্য। সংবিধানত যদিও প্ৰথমে 2 ধৰণৰ সংৰক্ষণৰ কথা কোৱা হৈছিল, পিছে সংবিধান প্ৰণয়নৰ এবছৰ নহওঁতেই সংশোধনৰ মাজেৰে আন এক সংৰক্ষণৰ ব্যৱস্থা সংবিধানত অন্তৰ্ভুক্তি কৰে। ইয়াৰ লগতে 103 সংখ্যক সংবিধান সংশোধন আইন প্ৰণয়নৰ মাজেৰে 2019 চনত মোদী চৰকাৰে আৰু 1 ধৰণৰ সংৰক্ষণ সংবিধানত যোগ দিয়ে। প্ৰথম ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা হৈছে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত। ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 16(4)ৰ ৰাষ্ট্ৰক পিছপৰা শ্ৰেণীৰ মানুহৰ বাবে চৰকাৰী চাকৰি লাভৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়াৰ বাবে বিশেষ আইন প্ৰণয়ন কৰিবলৈ ক্ষমতা প্ৰদান কৰে। এই দফাৰ ভিত্তিতেই চাকৰি ক্ষেত্ৰত অনুসূচিত জাতি, জনজাতি আৰু আন পিছপৰা জনজাতিৰ লোকসকলৰ বাবে আসন সংৰক্ষণ কৰা থাকে। দ্বিতীয় ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা আছে ৰাজনৈতিক ক্ষেত্ৰত। অনুচ্ছেদৰ 330 আৰু 332ৰ জৰিয়তে সংবিধানে ক্ৰমে লোকসভাত আৰু বিধানসভাত সমূহত অনুসূচিত জাতি, অনুসূচিত জনজাতিৰ বাবে আসন সংৰক্ষণ কৰাৰ ব্যৱস্থা আছে। তৃতীয় ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা হৈছে শিক্ষাৰ ক্ষেত্ৰত। 1951 চনৰ ভাৰতৰ সংবিধানৰ প্ৰথম সংশোধনী আইনে সংবিধানত অনুচ্ছেদ 15(4) যোগ দিয়ে আৰু যিয়ে সামাজিক আৰু শিক্ষাগত দিশৰ পৰা পিছপৰাৰ লগতে অনুসূচিত জাতি, জনজাতিৰ বাবে বিশেষ আইন প্ৰণয়ন কৰাৰ বাবে ৰাষ্ট্ৰক ক্ষমতা প্ৰদান কৰে। ইয়াৰ ভিত্তিতেই চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ আসনৰ ক্ষেত্ৰত সংৰক্ষণ দেখিবলৈ পোৱা যায়। 2019 চনত হোৱা 103 সংখ্যক সংবিধান সংশোধনীৰ জৰিয়তে NDA চৰকাৰে আৰু কেৱল অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে 10% শিক্ষা তথা চাকৰিৰ ক্ষেত্ৰত সংৰক্ষণৰ ব্যৱস্থা কৰে। পিছে এই সংৰক্ষণ কেৱল সেইসকলৰ বাবেহে যিয়ে আন কোনো ধৰণৰ সংৰক্ষণৰ আওতাত নপৰে। কাৰ্যক্ষেত্ৰত ই সাধাৰণ শ্ৰেণী বা জেনেৰেল কেটাগৰীৰ মানুহৰ বাবে প্ৰযোজ্য। ভাৰতৰ সংবিধানে ইতিমধ্যে অনুসূচিত জাতি আৰু জনজাতিৰ লোকসকলক পিছপৰা বুলি স্বীকৃতি দিছে। অনুচ্ছেদ 341 আৰু 342ৰে ভাৰতৰ ৰাষ্ট্ৰপতিক কোনো বিশেষ জাতি, জনজাতি ক্ৰমে অনুসূচিত জাতি আৰু অনুসূচিত জনজাতি হিচাপে স্বীকৃতি দিবলৈ ক্ষমতা প্ৰদান কৰিছে। পিছে শিক্ষাগত আৰু সামাজিকভাৱে আন পিছপৰা জাতি কিহৰ ভিত্তিত চিনাক্ত হ'ব তাৰ কোনো নিৰ্ণায়ক ধৰি নিদিয়াৰ হেতুকে 1953 চনত কাকা কালেকাৰৰ নেতৃত্বত প্ৰথম বেকৱাৰ্ড ক্লাছ কমিছন গঠন কৰে। এই কমিছনে নিজৰ প্ৰতিবেদন প্ৰস্তুত কৰাৰ সময়ত লক্ষ্য কৰে যে ভাৰতবৰ্ষত পিছপৰা মানুহখিনি প্ৰায় সকলোৱেই নিম্ন বৰ্ণৰ। ইয়াৰে পৰা বুজিব পাৰি কেনেকৈ কোনো জাতি পিছপৰি ৰোৱাৰ সৈতে জাতিভেদ প্ৰথাৰ থকা সংযোগ। ইয়াৰ উপৰিও আয়োগে সকলো মহিলাক পিছপৰা হিচাপে গণ্য কৰে। কাকা কালেকাৰৰ আয়োগে প্ৰথমবাৰৰ বাবে 2399টা জাতিক পিছপৰা জাতি হিচাপে গণ্য কৰে। পিছে এই আয়োগৰ প্ৰতিবেদনত থকা পৰামৰ্শৰ কোনোদিনাই প্ৰয়োগ কৰা দেখা নগ'ল। 1979 চনত দ্বিতীয়বাৰৰ বাবে BP মণ্ডলৰ নেতৃত্বত আন এটি আয়োগ গঠন কৰা হয় পিছপৰা জাতি চিনাক্ত কৰিবলৈ। এই আয়োগে শিক্ষাগত, অৰ্থনৈতিক আৰু সামাজিক দিশৰ পৰা 3743টা জাতিক শৈক্ষিক আৰু সামাজিকভাৱে পিছপৰা বুলি গণ্য কৰি চাকৰি তথা শৈক্ষিক প্ৰতিষ্ঠানত 27% আসন অন্যান্য পিছপৰা শ্ৰেণী বা OBCৰ বাবে সংৰক্ষণৰ বাবে 2টা পৰামৰ্শ প্ৰদান কৰে। এই 2টা প্ৰতিবেদনৰ পৰা বুজিব পাৰি যে ভাৰতবৰ্ষত জাতি, শ্ৰেণী আৰু দৰিদ্ৰতাৰ এক বিশেষ ধৰণৰ যোগসূত্ৰ আছে।
উল্লেখযোগ্য যে 2019 চনৰ আগলৈ সামাজিক আৰু শিক্ষাগত ফালৰ পৰা পিছপৰা জাতিৰ লোককহে সংৰক্ষণ দিয়া হৈছিল 2019ৰ EWS সংৰক্ষণে প্ৰথমবাৰৰ বিশ্বৰ কেৱল অৰ্থনৈতিক দিশৰ পৰা দুৰ্বল শ্ৰেণীৰ লোকৰ বাবে সংৰক্ষণ ব্যৱস্থা আনিলে ই এক ভ্ৰান্ত ধাৰণা চাকৰি আৰু শিক্ষাৰ ক্ষেত্ৰত কোনো সংৰক্ষণৰ কোনো নিৰ্দিষ্ট সময়সীমা সংবিধানত বান্ধি দিয়া হোৱা নাই পিছে ৰাজনৈতিক ক্ষেত্ৰত থকা অনুসূচিত জাতি জনগোষ্ঠীৰ বাবে থকা আসন সংৰক্ষণৰ ব্যৱস্থা সময়সীমা 10 বছৰ অনুচ্ছেদ 334ত বান্ধি দিয়া হৈছিল পিছে সংবিধান সংশোধনীৰ মাজেৰে এই সময়সীমা প্ৰতি 10 বছৰৰ মূৰে মূৰে আজিলৈকে বৃদ্ধি হৈ আহিছে দ্ৰৌপদী মুৰ্মু ৰাষ্ট্ৰপতি প্ৰাৰ্থী হোৱাৰ দিনৰে পৰা এই বিষয়ত এটা পোষ্ট ভাইৰেল হৈ আছে কিন্তু ভীমৰাও ৰামজী আম্বেদকাৰৰ কোনো লিখনিত বা সংবিধান সভাৰ কোনো ভাষণত এই কথাৰ উল্লেখ পোৱা নাযায় ই সম্পূৰ্ণ মনেহজা আৰু এক ভুৱা খবৰ এতিয়া আহোঁ কিছু তথ্য লৈ আৰ্থসামাজিক আৰু বৰ্ণভিত্তিত লোকপিয়ল 2011 অনুসৰি ভাৰতবৰ্ষৰ গ্ৰাম্য অঞ্চলত বসবাস কৰা অনুচিত জাতি আৰু জনজাতিৰ লোকৰ কেৱল 4% লোকৰ ঘৰতহে ন্যূনতম এজন চৰকাৰী কৰ্মচাৰী আছে 2018 চনত প্ৰকাশ হোৱা মানৱ সম্পদ বিকাশ মন্ত্ৰণালয়ে তথ্য অনুসৰি উচ্চ শিক্ষাৰ লগত জড়িত শিক্ষক কেৱল 8.6%হে অনুসূচিত জাতিৰ আনহাতে 2.27% অনুসূচিত জনজাতিৰ পৰা অহা এই তথ্যৰ পৰা বুজিব পাৰি যে স্বাধীনতাৰ 74 বছৰ পিছতো এতিয়াও এক বৃহৎ সংখ্যক মানৱ পিছপৰি আছে ইয়াৰ উপৰিও 2016 চনত প্ৰকাশিত সপ্তম আয়োগৰ প্ৰতিবেদন অনুসৰি 2015 চনত ভাৰতত 1000জন ব্যক্তিৰ ভিতৰত কেৱল 16জন চৰকাৰী চাকৰিয়াল এয়াৰ অৰ্থ এয়ে যে এক বৃহৎ অংশ লোক ব্যক্তিগত খণ্ডৰ অধীনত কাম কৰি আছে য'ত সংৰক্ষণৰ কোনো ব্যৱস্থা নাই সংৰক্ষণৰ ব্যৱস্থাৰ ৰূপায়ণত হোৱা ভুল বা আৰু এয়া কেনেকৈ ভাল কৰিব পাৰি তাক লৈ বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰাৰ প্ৰয়োজনীয়তা আছে যদিও এই ব্যৱস্থাৰ প্ৰয়োজনীয়তা নিশ্চিত কৰি দিব নোৱাৰি কিয়নো বৰ্ণ পৰিচয় এতিয়াও ভাৰতবৰ্ষত এক ডাঙৰ বিষয়